এটা গুরুত্বপূর্ণ খবর লই আনিছো এবার লাহরিঘাটত বিধ্বংসী অগ্নিকাণ্ডয় জোকাৰি গৈছে এগৰাকী মহিলাৰ মৃত্যু হৈছে আৰু সংকটজনক অৱস্থাত মহিলাগৰাকীৰ পুত্ৰক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে এটা সেই অঞ্চলৰ আমি দৃশ্যাংক কিছু দেখুৱাবলৈ চেষ্টা কৰিছো লাহৰিঘাটত লাহৰিঘাটত ভয়ংকৰ অগ্নিকাণ্ড আৰু সাজিদা খানম নামৰ এগৰাকী মহিলাৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু লগতে পিংকু নামৰ মহিলাগৰাকীৰ পুত্ৰ গুৰুতৰভাৱে আহত হৈছে জুইত ভস্মীভূত হৈছে কেইবালক্ষাধিক টকাৰ সা সম্পত্তি আমি পুনৰবাৰ জনাই আছো লাহৰিঘাটত বিধ্বংসী অগ্নিকাণ্ড সাজিদা খানম নামৰ এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে পুত্ৰ পিংকুক চিকিৎসাধীন অৱস্থাত আছে বুলি জানিব পৰা গৈছে আৰু সংকটজনক অৱস্থাত গুৰুতৰভাৱে যিহেতু আহত হৈছে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু লগতে জুইত ভস্মীভূত হৈছে কেইবালক্ষাধিক টকাৰ সা সম্পত্তি লাহৰিঘাটৰ কছাৰীবৰীত গাখীৰ গৰম কৰি থকাৰ অৱস্থাতে চিলিণ্ডাৰ বিস্ফোৰণ হৈছে বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতেই ভয়ংকৰ অগ্নিকাণ্ডই জোকাৰি গৈছে আৰু অগ্নিকাণ্ডত একাধিক বাসগৃহৰ লগতে এখন বাইকো জুইত ভস্মীভূত হৈছে বুলি জানিব পৰা গৈছে আমি দৃশ্যাংকই মুহূৰ্তত দেখুৱাই আছো পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীৰ লোকে আহি অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে যদিও অগ্নি নিৰ্বাপক বাহিনীৰ বাহন বহু পলমকৈ অহাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে সাজিদা খানন নামৰ মহিলাগৰাকীক ততাতৈয়াকৈ মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে আৰু সংকটজনক অৱস্থাত মহিলাগৰাকীৰ পুত্ৰ পিংকুক ভৰ্তি কৰোৱা হৈছে হাস্পতালত আৰু বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে বুলি জানিব পৰা গৈছে আৰু সন্দৰ্ভত আহি পৰিছে কিছু ভাষ্য আমি ভাষ্যৰ মুহূৰ্তত আগবঢ়াইছো চিলিণ্ডাৰ পাছ হৈ পেলাই গাখীৰ গৰমাই আছিলে গাখীৰ গৰমতে জুজিলোঁ মইতো এতিয়া ক'ব নোৱাৰোঁ মোৰ ঘৰটো হেৰি ভালকৈ ক'ব পাৰি কি আছিলে মানে তেখেতে ৰান্ধি আছিলে পাকঘৰত তাৰপিছত কিবা গেছত কিবা আগুন লাগি এওঁ হ'ল মানে তাৰ পৰা গেছটোত লাগিছিলে তাৰ পৰা বাচিব কাৰেণ্টৰ পৰা লাগিছে কছাৰীবৰী গাঁৱত এখন ঘৰত অগ্নিযুক্ত হৈ ক্ষতিগ্ৰস্ত হৈছে পুৰিয়ে ভস্ম হৈ গৈছে ঘৰত যে ঘৰত যিবিলাক ফাৰ্নিচাৰ আছে গোটেইখিনি বস্তু হেৰি হৈছে আৰু এইখিনি পুৰি যোৱাৰ সময়ৰ পিছতো অগ্নি নিৰ্বাপক বাহিনী অতি পলমকৈ আহিছে যাৰ কাৰণে নেকি এই দুখীয়া মানুহ মানে ক্ষতিগ্ৰস্ত হৈছে গতিকে আমি অসম চৰকাৰক তথা বিভাগীয় কৰ্তৃপক্ষক আগতে অনুৰোধ জনাইছোঁ আমি পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু বিভাগীয় কৰ্তৃপক্ষক আমি আজি আকৌ এবাৰ অনুৰোধ জনাইছোঁ যাতে এই লাহৰিঘাট অঞ্চলত অগ্নি নিৰ্বাপক কেন্দ্ৰ স্থাপন কৰে যাতে অন্যথা আমি অসম মিয়া পৰিষদে ইয়াৰ বিৰুদ্ধে আগতে প্ৰতিবাদ কাৰ্যসূচী হাতত লৈছিলোঁ ধৰ্ণাত বহিছিলোঁ আন্দোলন গ্ৰহণ কৰিছিলোঁ আমি অনাগত দিনতো কৰি যাম যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।